মানুহটোৰ কি হৈছে বাৰু? নিদিওঁ বুলি কৈছো নহয়, মই এখন নিদিওঁ। দৰকাৰ হলে বেলেগ চাদৰ লওক, আৰু একো উপায় নাপালে মেখেলা লওক। আচ্ছা, কি কথা কোৱা হে? তাৰ মানে তুমি মোক মেখেলা চাদৰ পিন্ধি যাবলৈ কলা? কি মেনেজ কৰিলে আগতে তাকে কওঁ। এইটো চাওক, হাও এখন দোকান লুঙি হে আমাৰ হে কণী বিক্ৰী কৰবা, তাত তাৰ পৰা আনিলি নেকি? হে, ধুতিখন পিন্ধা পিছত যদি চেলেংখন লয় আৰু বুঢ়া বুঢ়া লাগিব যেন গাঁও গাঁও বুঢ়াহে। এইটো কুলিতা পুলিচ হয় না নহয়? ঐ ও হয়ে শুন, এইটো কুলিতা পুলিচে হয়। হয় কিয়া, দুৰূপা ভালকে দেখা নাই নেকি? হয় তো, এনেকা ড্ৰেছ পিন্ধিলে তো কাই চিনি পাব? ঐ দে তেৰি, এই পৰম্পৰাগত ড্ৰেছ আজি শনিবার নহয়? আরে কি হে বৰা দেউ, ধুতি উটি লগাই কিনে আরে আপোনাক একদম গাঁৱৰ গাঁও বুঢ়া যেন লাগিছে হে। আপুনি মোক ইনচাল্ট কৰা নাই তো? কি কথা কয় হে, আজির দিনত কোনোবাই কারবাক ইনসাল করে? দেউতা কলে গলো? মই হাও জানো। আরে তুমি এতিয়া হাও জানো বুলি কলে হব নেকি? দেউতা আহি এইখন ঘৰত আছেহি, কি কৰিছে কি কৰা নাই তুমি খবৰ এটা ল'ব নোৱাৰা? ইউ ফাদাৰ সৰু ল'ৰা নেকি যে মই পিছে পিছে ৰান কৰি ফুৰিম? তোমাক মই দেউতাৰ পিছে পিছে ৰান কৰি ফুৰিবলৈ কোৱা নাই। দেউতাৰ খবৰ লোৱাটো তোমাৰ দায়িত্ব নহয় জানো? সেইবোৰ কথা মোক চে কৰি নাথাকিবা। আৰু ইউ ফাদাৰক মই ইয়ালৈ কামিং কৰিবলৈ কোৱা নাছিলো নহয়, ইউ হে কৈছিলা। তাৰমানে তুমি ক'ব খুজিছা দেউতাক ইয়ালৈ লৈ অনাৰ বাবে এতিয়া মই কাম বন এৰি দেউতাৰ লগত বহি থাকিম? ময়ো ৱৰ্ক নকৰি ফাদাৰৰ কাষত চিট কৰি থাকিলেহে হ'ব? মই কিন্তু নো কেন দেই, এনেও ফাদাৰক মোৰ হজমে নহয়। ৱা, মই কাষত থাকিলে এনেকুৱা কৰে যে নাই মানুহেই নহয়। অলপ সমীহ কৰি মৰমত মাতিবাচোন, দেউতাই চব সহজ কৰি দিব, মই দেউতাক জানো নহয়। ইউ যি কৰা কৰা, মোৰ পৰা নৌ আহা। নাই, অভুজনক বুজোৱা আৰু ধেৰুৱা ঠাৰি সিজোৱা একেই কথা। ৰাতিপুৱাই জানো ক'ত ওলাই গ'ল, চাহ দিলা নে নাই? চাহ দিবলৈ মানুহ হেয়াৰ থাকিলেহে, মই খেদি খেদি কৈ চাহ দিব নো কেন? হেয়াৰ থাকিব চাহ দিম, হেয়াৰ নো থাকিব চাহ নিদিওঁ। দেউতাও নহয়, ক'ত যে পিংপিঙাই ঘূৰি ফুৰিব, আৰু যাকে লগ পাব তাকে কামুৰিবলৈ আৰম্ভ কৰি দিব। হ'ব, মোক ভাত দিয়া, অফিচলৈ যাম। অ, ছানডে হোৱাট অফিচ? কোনোবা মন্ত্ৰীয়ে ভিজিট কৰিব, যাব লাগে। হেৰা, ভিজিট মানেনো কি? ভিজিট মানে অফিচ চাবলৈ আহিব। সেই যি আছে তাকে যোগাৰ কৰা, নহ'লে পেটে পেটে খাই থকা চাকৰিটো যাব লাগিলে হৈছে আৰু। যোৱা, খোৱাৰ যোগাৰ কৰাগে, মই দেউতাক চাই আহোঁ। সব রেডি করে থাকো, ইট করলেই হল, মই অলপ পেপারখন ভিজিট করে লও। কোনো মতে অফিসর পর হাফ দেই লই ঘর আহি পালু দে। বাপ রে, ইমান বিলাক বস্তু আছে, কোত টিপিলে বা কি হয়, যতে ততে টিপিব নোৱাৰি নহয়। কোনো মতে ফোনটো রিসিভ করব আর কল করব শিকিছো। কি দিন আছিল, আগতে প্ৰথম মোবাইল লোৱা মানুহক আমি চাওঁ, বা বহুত ডাঙৰ মন দেই, বহুত বিজি মানুহ। আৰু যদি কেনেবাকৈ ফোনটো কালাৰ্ড হ'ল তেতিয়াতো কথাই নাই, তেওঁ আৰু ধনী মানুহ, বেছ ইম্পৰ্টেণ্ট মেন। এতিয়াতো কাম নাইকিয়া, অলগদ্ধবিলাকেও নাকাম্মাবিলাকেও এই মস্ত মস্ত দামী দামী ফোন লয়। হেল্ল, কোন? আরা গৌতম, এ নয় মানে নতুন মোবাইলটো নম্বরবিলাক সেভে করা নাই রবা ভালদরে। আচ্ছা হেৰি নহয়, রিপোর্টটো রেডি করিলা? এই ডিপার্টমেন্টর মন্ত্রীয়ে বিচাৰিছে, হৈ গল, এই বঢ়িয়া কৰিছা, অপঠিয়া দিবা, অপঠিয়া দিলে বেয়া নহয়, লৈ আহা লৈ আহা, মই ইয়াতে চাই দিম দিয়া। কি গলা? কি কি আপ, হোৱাট হোৱাটছআপ? অ মানে মোবাইলত মেছেজ কৰি দিবা? হা, সেইটো কি বস্তু? হে তেৰি, মোৰ মোবাইলহে আছে, হোৱাটছআপ নাই নহয়। যি পঠিয়াই দিয়া, সোনকালে পঠিয়াই দিয়া, মেছেজত পঠিয়াই দিয়া। আৰা কি কোৱাহে, মোবাইলতে এইটো আছে? ক'ত আছে? এহে তাক মই ভালকৈ চিনি নাপাওঁ নহয়। হয় নেকি, ঠিক আছে পঠিয়াই দিয়া দিয়া, আই মই মুনক সুধি পেলাই এইটো চাই ল'ম দিয়া।
হব দিয়া, ঠিক আছে। অঁ বাপ রে, দুদিনমান পিছত কোনোবাই ফোন করে কব দাদা মই গৈ আছো, অলপ পিছতে ফোনৰ পৰা ওলাই আহি কব দাদা মই আহিলো। হব হব, সেইবিলাকেই হব, বিজ্ঞানৰ যি দ্রুত উন্নতি হৈছে নহয়। বাই দা ওয়ে, এই গৌতমে যি মালটোর কথা কলে, সেই মালটো মোৰ মোবাইলত আছে নে নাই? মুন মুন আই মুন মুন দেউতা, ইয়াত তুমি একো অসুবিধা পোৱা নাইতো? অ দিবাকৰ, তই কাম এটা কৰচোন, মোক গাঁৱৰ ঘৰত থৈ আহগৈ। কিয়, ইয়াত থাকি তুমি কি বেয়া পাইছা? ভাবিছিলোঁ মহানগৰৰ মানুহ সকলোবোৰ শিক্ষিত হ'ব, এডুকেটেড। নাই হেৰ, সাধাৰণ ইংৰাজী জনা মানুহ এটা ইয়াত নাই। গাঁৱত গাঁৱৰ ঘৰত তই বহি থাকিবি, ইজন আহিব সিজন আহিব। ছাৰ এইটো হৈছেনে নাই চাই দিয়কচোন, ছাৰ টেক কুৱেশ্যনটো কৰিছোঁ হৈছেনে নাই চাই দিয়কচোন, ছাৰ ইয়াত অন বহিবনে ইন বহিব ছাৰ হৈছেনে বাৰু, ট্ৰেঞ্চলেশ্যন কৰি আনি দেখুৱাব হৈছেনে বাৰু ছাৰ চাই দিয়কচোন, ইয়াত নাই, একো নাই ইয়াত। হেৰ, ইংৰাজীত কথা পাতিব পৰা মানুহ এটা ইয়াত নাই। ঐ দেউতা, তুমি 31 বছৰ ইংৰাজী পঢ়ুৱালে যে, এতিয়া অন্য কথা চিন্তা কৰাচোন, অনবৰতে ইংৰাজী ইংৰাজী কৰি নাথাকিবাচোন। তাৰমানে তোৰ মতে মই এতিয়া এইবিলাক বাদ দি কীৰ্তন ঘোষা সেইবোৰত ধৰিব লাগে? হা, নেভাৰ, মই মৰালৈকে বিদ্যা শিক্ষা বিলাই যোৱাৰ কামত লাগি থাকিম। লাগিলে মানুহক লাগকে বা নালাগক। হেৰি নহয়, তুমি আজি মালিকৰ ঘৰলৈ গৈছিলা? অঁ গৈছিলোঁ, মালিকনীক লগ পালোঁ, এডুকেটেড মহিলা, ঘৰত কাম থকা কাৰণে আজি বিশেষ কথা পাতিব নোৱাৰিলে, আকৌ কাইলৈ যাম। এম এ পাস মহিলা, কথা পাতি ভাল লাগিল। নালাগে, তুমি যোৱাৰ কথা মালিকনীয়ে কৈছিল আৰু সুধিছিল বোলে তোমাৰ দেউতাই গ্ৰামাৰৰ বাহিৰে অন্য কথা নাজানে নেকি? নাই, তই ভুল বুজিছ, তেখেতে আচলতে তোক সুধিছিল যে মই ভাল ইংৰাজী জানো নেকি, আৰু মই তোক কৈছোৱে যে মই ৰিটায়াৰ্ড ইংলিছ টিচাৰ। হেৰ, নকৈনো কৰিবি কি, এই তোৰ মানুহজনী, তোৰ মানুহজনীয়ে যিহে ইংলিছ মাৰে তই বেয়া নাপাবি দিবাকৰ, কেতিয়াবা মোৰ এনেকুৱা মন যায় যে মই ডিঙিত ৰছী এডাল আঁৰি পেলাই ওলমি দিম। ইংৰাজী ভাষাটোক ইমান অপমান! তোমাৰ কাৰণেহে তাই ইংৰাজী মাৰিবলৈ লৈছে, তুমি জিদ নকৰা হ'লে তাই এইবোৰ নকৰে, ছোৱালীজনী ভাল। তোৰ নিচিনা মানুহক কি বুলি কয় জান, তিৰোতা খেৰুৱা আৰু ইংৰাজী। হ'ব, তুমি মোক এতিয়া ইংৰাজী শিকাব নালাগে দেউতা। লাগিব, অসমীয়াত আচলতে কথা এটাৰ প্ৰকৃত অৰ্থ ভালদৰে প্ৰকাশ নাপায় যিমান ভালকৈ ইংৰাজীত পায়। ইংৰাজীৰ এটা ইউনিভাৰ্চেল এপিল আছে, মানে কথাটো হ'ল। হ'ব, মই এতিয়া ভাত বাৰু গৈ। অ', তাৰমানে ৰন্ধা বঢ়া তই কৰ আৰু তাই বহি বহি খায়? বনোৱা তাইয়ে বনায়, তুমি সৰু সৰু কথাত সুত ধৰাৰ কাৰণে তাই বনাবলৈ এৰি দিছে, এতিয়া মই বনাব লগা হৈছে। ভালেই কৰিছে বুইছ, নহ'লে সেই গাঁৱলীয়াজনীয়ে যিসোপাহে বনায়। হ'ব, শুনিব, আকৌ এখন মহাভাৰতৰ সৃষ্টি হ'ব, আহা। অ, কাইলৈ আকৌ মালিকনীৰ লগত কথা পাতিবলগীয়া আছে নহয়। অ, যদি ইয়াত কথা পাতিব পৰা মানুহ আছে, ভাড়াঘৰৰ মালিকনীগৰাকীহে আছে আৰু। পাষ্ট টেন্স, ৰিড, ৰিড, ৰেড, ৰিডেড, ৰিড। এয়া ৰিডক লৈ এতিয়া ইমান টেনচন নলওঁ নেকি আৰু, বয়স হ'ল নহয়। বা, আপুনি বহুত কথাই জানে। তোর বরাই যদি মোক এতিয়া বিয়া করায়, তেতিয়াহলে বরাই 2,50,000 টাকা পাব। কি কলে, মো মানুহটোৱে আপোনাক বিয়া করাব? আকৌ টেকটেরি ভাড়াঘর আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গার্মি কুকারো সিম্ফনি লিভার, আপোনার লিভারক সদাই দেখা করে রাখে ফেসমল, হিমালয় স্পার্কলিং হোয়াইট ফ্রেজেল, ফি ওয়াশ, ক্যান্ডিড ডাস্টিং পাউডার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, অন্নপূর্ণা ঘি ইজ গুড, হরলিক্স, মেগি 2 মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার, আর 7 আপ, হাম তো হে লাইক দিস।
ই দীপক বা ঘর আছে না নাই? পারিলে ইহে পারিলেহেতেন। কেওঁ থকা হলে বেলেগ কথা আছিল, কেওঁতকে কলোহেতেন। ই বা শুই উঠিলে নে নাই? অ, গুড মর্নিং। এই আপুনি ইয়াতে থাকে? নাই নাই, মই ইয়াত নাথাকো, ওচৰতে থাকো। এই ইয়াৰ লগত অলপ কাম আছিল। আপুনি? মই সোমেশ্বৰ, রিটায়ার্ড ইংলিশ টিচার। আই হ্যাড বিন ওয়ার্কিং ফর লাস্ট লং 31 ইয়ার্স। তাকে কহ মাস্টার। হেৰি, হোৱাট ডু ইউ মিন? তাৰমানে ইউ আর ইনসাল্টিং আ প্রেস্টিজিয়াস জব। নাই নাই, তেনেকৈ কিয় কম বাৰু? মানে সকলোৱে কয়তো মাস্টাৰ। কাপোৰ চিলোৱা দৰ্জীজনকো মানুহে মাষ্টৰ বুলি কয়, ঘড়ি বনোৱা মেকানিকজনকো মানুহে মাষ্টৰ বুলি কয়, আৰু নাচ শিকোৱা মানুহজনকো মানুহে মাষ্টৰ বুলি কয়। অঁ, অৱশ্যে সেইটো নোহোৱা নহয়। অঁ, গতিকে মাষ্টৰ বুলি কৈ আপুনি অপমান নকৰিব। হে, চৰি চৰি, বেয়া নাপাব দেই। অঁ, ইটছ অ'কে, ইটছ অ'কে। বাই দ্য ৱে, আপোনাৰ পঢ়া শুনা কিমানলৈকে কৰিলে আপুনি? পঢ়া? হয়। মই? আপুনি? স্কুল আৰু কলেজত পঢ়িছিলোঁ। একচুৱেলি মই আণ্ডাৰ গ্ৰেজুৱেট। হয়। আণ্ডাৰ গ্ৰেজুৱেট মানে এইটো কি ধৰণৰ কোৱালিফিকেশ্যন? অৰি, আমাৰ দিনত আণ্ডাৰ গ্ৰেজুৱেটৰ বহুত ডিমাণ্ড আছিল। বাট নট ফৰ মি। আপোনাৰ দৰকাৰ হয়নে নহয় মোৰ দৰকাৰ নাই। আজিৰ এম এ বি এ পাছ কৰা ল'ৰা ছোৱালীতকৈও আমি বহুত বেছি জানো। ইটছ অ'কে, তেনেহ'লে আপুনি এটা কথা মোক ক'ব লাগিব। আপুনি কওক যে ৰিডৰ পাষ্ট টেন্স কি? পাষ্ট টেন্স, টেন্স, পাষ্ট টেন্স, ৰিড, পাষ্ট টেন্স, ৰিড, ৰিড, ৰেড, ৰিডেড, ৰিড। এয়া ৰিডক লৈ এতিয়া ইমান টেনচন নলওঁ নেকি আৰু? বয়স হ'ল নহয়। বা, আপুনি বহুত কথাই জানে। আহক তেনেহ'লে কথা পাতো, আমাৰ ৰুমলৈকে আহক, গ্ৰামাৰৰ কথা পাতো, বুজিছে? আজিকালি ল'ৰা ছোৱালীবিলাকে ফৰফৰকৈ ইংৰাজী মাতে হয়, কিন্তু সিহঁতৰ টেন্সৰ একো জ্ঞানেই নাই। আহক, আহক। এই নাই নাই, এওঁৰ লগত তাৰমানে মোৰ অলপ কাম আছিল। অঁ, এওঁৰ লগত কাম আছে, তেনেহ'লে আমি তেওঁৰ ৰুমতে বহি লওঁগৈ অলপ। নালাগে দিয়ক, এওঁ নাই হ'বলা, অথনিৰ পৰা মাতি আছোঁ। বাৰু মই আহোঁ দিয়ক, ব্যস্ত হৈ আছোঁ। পাষ্ট টেন্স। বা, কাৰো সময়েই নাই, ইমান বিজি নে? বাৰু দেখা যাব, দেখা যাব। বৰা, ঐ বৰা, বৰানি, হাই ওলাই আছোন, হাই বৰা। কোনেনো ইমান চিঞৰিছে অ? ৱা বমনি, এই ইমানকে চিঞৰিছে যে, কিবা কাজিয়া কৰা মতলবত আহিছে নি? তাক কি কাজিয়া কৰা কথা কৈছা ঐ? মই কাজিয়া কৰিব আহোঁ নেকি? মই মাতি চংহে? এ, আপুনি যেনেকৈহে খং ভাৱত মাতিছে, মই বোলো এ বহকচোন, বহক। এতিয়া কওকচোন কিয় আহিলে? হেই, তন্দৰ ঘৰত 10-15 দিনৰ আগৰ নিউজ পেপাৰ মিঠা আছে নেকি ঐ? অঁ, নাই নহয়। নাই? কি কৰিলি? কি কৰিলি মানে, 10 দিনৰ বাতৰি কাকত লগ লাগিলে আমি দোকানত বিক্ৰী কৰি দিওঁ, 20 টকা পাওঁ, পকৰি খাওঁ। কি? তন্দে বৰ বেয়া মানুহ দেই, নিউজ পেপাৰ মিঠা ৰাখি থব নোৱাৰা? এ, ক'ত থব, থবলৈ ঠায়ে নাই নহয়। ইয়াত থলে ইফালে এখন সিফালে এখনকে নষ্ট হৈ যায়, মই পইচাকেইটা নেপাম নহয়। পাছে অবচোন, আপুনি কিনিলেহেঁতেন নি? নহয় ঐ, পেপাৰত নিউজ এটা ওলাইছিল, তাকে সঁচা না মিছা মই চাব খুজিছিলো। তই বৰ দিগদাৰ কৰি দিলি নহয়, সেই কাকতিৰ ঘৰতে বিচাৰি যাব লাগিব। অ, কি বাতৰি ওলাইছিলনো? কোনোবা মাইকী মানুহ কিবা হ'ল নি? নহয় ঐ, তই খালি সিমিখা নিউজকে বিচাৰি ফুৰা। চৰকাৰে যে এমাহান ধুনীয়া কথা এটা এলাউন্স কৰিছে তই গম পাইছা না? কি কথা এনাউন্স কৰিছে? হায়েও কোনো দাম কমিল নি? নহয় ঐ, চৰকাৰে এলাউন্স কৰিছে ইণ্টাৰ কাষ্ট মিৰিজ কৰিলে 2,50,000 টকা দিব। কি ক'লে? ইণ্টাৰ কলেজ, ইণ্টাৰ কলেজ মেজ? এ বমনি, কলেজে কলেজে খেলহে হয়, মেজো হয় নি? তই সঁচাকে গাঁঠি দেই, তই একো নাজানা। বিয়া ওপৰৰ জাতি আপা আপিয়ে তলৰ জাতিৰ কাবাক বিয়া পাতিলি 2,50,000 চৰকাৰে টাকা দিব। তল জাতি? অ বমনি, আমি তলনে ওপৰ জাতি বাৰু? তই ওপৰৰ, মই তলৰ, ধৰি ল। তোর বরাই যদি মক ইতিয়া বিয়া করায়, তিতিয়া হলে বরাই 2,50,000 টাকা পাবো। কি কলে? মো মানুটে আপুনাক বিয়া কৰাব? আকো দেখ
তেরি মই কথার কথা তুহে কসং মর ভাগিন আপি এটা শর্মাই বিয়া পাতিলা তাকে মানুহে কুছি হি বলে পয়সা পাবো আসলতে হয় না নহয় তাকে জানিবার কারণে হে মই নিউজ পেপারখন বিচারি ফুরিছং হে হব দে কাকুতির ঘরতে পাম তোর লগত একো কাম নাই মই ইতা যাং ওবা কি কইছে নাই এনেই স্ট্যান্ড করি আছো ইমান স্যাড কে কলে যে স্যাডে স্যাড মানে বহুত স্যাড ই সি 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 ইমান স্যাড যদি আপুনি মুখ কব পারে মই আপনার স্যাডটো দূর করিব পারুয়ে কি জানি ইউ নো ফাদার প্রবলেম ও ফাদার প্রবলেম ও মানে দেউতা সমস্যা মই হ্যান্ডেল করিব নোৱাৰা কাম তেনেকে একোৱেই নাই বুঝিছেনে যোৰহাট মধ্য গৌমৰাত মোৰ এটা নাম আছে মই যদি প্ৰব্লেম চলভ কৰিব নোৱাৰোঁ তেনেহ'লে মই এটা নিজেই ডাঙৰ প্ৰব্লেম হৈ যাওঁ মোক কওক মানে হোৱাত হ'ল ফাদাৰ নো পচন্দ মোক নো মেৰী ইচ্ছা কৰিছিল কিন্তু চনে বিয়া পাতিলে মেৰীৰ পাছত মোক মানে লাফে লাফ আই হেনো ভিলেজ আই ইংলিছ নো ইমান ধুনীয়া ইংৰাজী কয় অৱশ্যে আপোনাক ভিলেজ বুলি কোৱা জেগা এটা আছে হোৱাটছে মই কিন্তু নো বুজি পাইছোঁ দেই আপোনাক ভিলেজ বুলি কয় এটা কাম কৰিব আপুনি টাউনীয়া টাইপত থাকিব মানে আই কিন্তু একেবাৰে বুজি পোৱা নাই এই আজিৰ পৰা আপুনি এইবোৰ শাৰী মেখেলা চাদৰ পিন্ধা বাদ দিয়ক স্কাৰ্ট টপ পিন্ধক জিন্স পিন্ধক ঘৰত থাকিলে এই সৰু টপ টাইপ মেক্সি পিন্ধক অ' গড আই দেখোন লাজতে ডেড হৈ যামু এই লাজ কৰিলে প্ৰব্লেম নো সমাধা হ'ব নহয় এইবোৰ টাউন বা চিটিত লাজটো অলপ ডিলিট কৰিব লাগিব অৱশ্যে আই টপ আৰু স্কাৰ্ট হেজ মেৰি কৰি ঘৰৰ পৰা আহোঁতে আই লগতে লৈ আহিছোঁ হয় তেতিয়াহ'লেতো কথাই নাই আজিৰ পৰাই বিগিনিং কৰি দিয়ক তেতিয়া নো ইংলিছ ক'লেও হ'ব নহয়নে ইংলিছ ক'ব লাগিব ইংলিছটো হৈ গ'ল আপোনাৰ পেইন কিলাৰ আৰু কাপোৰ কানিবোৰ হৈ গ'ল এণ্টিবায়'টিক তেতিয়া আপোনাৰ সকলো ছেট দূৰ হৈ যাব য়েছ নে মোক ভিলেজ বুলি নো লাভটো নো লাভ নো লাভ আজিৰ পৰাই আৰম্ভ কৰি দিয়ক তেতিয়াহ'লে টুডেৰ পৰাই আৰম্ভ কৰি দিওঁ বহুত বহুত থেংক ইউ দেই অকল থেংক ইউৰে কাম নচলিব ধুনীয়াকে ভাত এসাঁজ খুৱাব লাগিব সদ্যহতে এতিয়া চাহ একাপে খোৱা নো হোৱাই চাহে কাম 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 বলক বলক ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মিকো কারো সিম্ফনি লিভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে ফেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্রেশ জেল ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার গুড নাইট এডভান্স একটিভ প্লাস সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আৰু সেভেন আপ হম তো হ্যাঁ লাইক দিস